স্বপ্রতিভাৰে সামাজিক মাধ্যমত উজলি উঠিছে চৰাইদেউৰ এটি কণমানি সংগীতৰ কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ সোণাৰীৰ ছাত্ৰজনে সুন্দৰকৈ গাব পাৰে জুবিন গাৰ্গৰ জনপ্ৰিয় বহুকেইটা গীত বিদ্যালয়ৰ শ্ৰেণীকোঠাত এটি কণমানি ছাত্ৰই সুললিতভাৱে গাইছে জুবিনৰ মায়া মায়া শুনা কণ্ঠৰ অধিকাৰী এই কণমানিটিৰ নাম অভিৰাজ বৰগোহাঁই সোণাৰীৰ পাৰ্বতী প্ৰসাদ বৰুৱা প্ৰাথমিক বিদ্যালয়ৰ পঞ্চম শ্ৰেণীত পঢ়া অভিৰাজে শিৱসাগৰৰ জিলা শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ স্কুল ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰেমৰ এটা আলাপ অনুষ্ঠানত গাইছিল এই গীতটো কোনোবাই ছ'চিয়েল মিডিয়াত আপলোড কৰাৰ পিছতেই ভাইৰেল হৈ পৰিছিল অভিৰাজৰ এই গীত অভিৰাজ বৰগোহাঁই তেখেতে এটি সুন্দৰ গীত আমাক শুনালে প্ৰশিক্ষাৰ্থীয়ে আচলতে ফেচবুকত দিছিলে আৰু সঁচাকৈয়ে আপ্লুত কৰিছে অভিৰাজৰ এই গীতটিয়ে আৰু এই ক্ষেত্ৰত মানে আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউ যথেষ্ট অৰিহণা আছে শুকুৰবাৰে নিউজ18ৰ সাংবাদিক উপস্থিত হ'ল চৰাইদেউ জিলাৰ সোণাৰীৰ 10 নম্বৰ ৱাৰ্ডত থকা অভিৰাজৰ ঘৰত অভিৰাজৰ পিতৃ মনোজ বৰগোহাঁই আৰক্ষী বিভাগত কৰ্মৰত মাতৃ ৰীতা বৰগোহাঁয়ে অভিৰাজক শিকাইছিল গান গাবলৈ মানে গান শিকা নাই ঘৰতে যিটো মানে পায় সেইটো প্ৰেক্টিচ কৰে সি জুবিনদাৰ গানটো মোবাইলতে মানে নিজে লগাই শুনে তাৰপৰা নিজেও গাবলৈ চেষ্টা কৰে কেনেকে গাইছে তেওঁ প্ৰতিদিনে তুমি দিয়া ও জীবন তুমি রহ নিয়া রগরে বু তুমি গান শিকিছিলা নি নাই শিকা শিকা নাই তুমি এনেকে গোয়া মানে কার গান গায় ভাল পোৱা জুবিন গাৰ্গ সপোনে তিয়া জনা ফুলি বলে শিকিলে তোমারে যে বুকুতে জীৱনে তিয়া জনা অভিৰাজৰ প্ৰতিভাই মোহাচ্ছন্ন কৰি তুলিছে বিভিন্নজনক সকলোৰে কামনা উজ্জ্বল হওক অভিৰাজৰ ভৱিষ্যত তোমাকে উমৰু জীৱনে মৰমে তোমাকে হানচেং খৰৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট প্ৰীতিৰে নাজুৰিৰে তোমাকে বান্ধো